চার্জ শিটে উদঙাই দিলে তো যত দুগৰাকী মহিলা বিবস্ত্র করা হয়েছিল সেই দিনটোত কি ধরনের মহিলা কেগৰাকীয়ে ভুক্তভোগীয়ে বিচাৰি ফুৰিছিল সহায় আৰক্ষীৰ আৰু আৰক্ষীয়ে তেওঁলোকক কত সহায় কৰিব উলুতাই আৰক্ষীয়ে যেন তেওঁলোকক খপি দিছিল সেই উন্মত্ত জনতার হাতলৈ এই ধরনের কথা চাঞ্চল্যকৰ অত্যন্ত ভয়াবহ কিছু কথা CBI চার্জশ্বীটত উল্লেখ করা হয়েছে নমস্কার স্বাগতম জানাইছো আমার ডিজিটাল লাইভলৈ মই গীতাশ্রী আর এই মুহূর্তে আপনার সেই বিশেষ খবরটা লো আহিছো যে যি ঘটনা মণিপুরত যি গোষ্ঠীগত সংঘর্ষ হয়েছিল যাওয়াতো বছরত এবছর হবর হল এই এবছর দিনে আসলে হয়তো সেই এবার কল্পনা করব নোৱাৰা সেই মহিলা দুগৰাকী সেই ভুক্তভোগীয়ে বা ভুক্তভোগী দুগৰাকীৰ লগতে যিসকলে নিজৰ ঘৰ দুৱাৰ হেৰুৱাইছে যিসকলে নিজৰ আপোনজনক হেৰুৱাইছে তেওঁলোকে এটা কেনেকুৱা ধৰণৰ পৰিৱেশ এটাৰ মাজত এই কেইটা মাহ পাৰ কৰিলে হয়তো আমি ভাবিব নোৱাৰো আমি কল্পনা কৰিব নোৱাৰো কিন্তু এতিয়া যি কথা পোহৰলৈ আহিছে যে সেই 4 মে'ৰ দিনটোত সেই দুগৰাকী মহিলাৰ সৈতে কেনেকুৱা ধৰণৰ ভয়ানক এটা ঘটনা ঘটি গৈছিলে গাৰ্ণম শিয়ৰি উঠিব শুনাৰ লগে লগে আপোনাৰো সেই মহিলা দুগৰাকীয়ে সন্মুখত এটা প্ৰায় 900 পৰা 1000 উন্মত্ত এডল লোক 900 পৰা 1000 জন তাত লোক আছে তেনেকুৱা এটা দলৰ সন্মুখত এটা সময়ত তেওঁলোক কেনেকুৱা অসহায় হৈ পৰিছিলে এই গোটেইখিনি কথা সবিস্তাৰে CBI চাৰ্জশ্বীটত উল্লেখ কৰা হৈছে ঘটনা ঘটি যাওয়ার 2 মাহমানৰ পিছতহে পোহৰলৈ আহিছিল এটা ভিডিও যি ভিডিও টোলপাৰ লগাই দিছিল যি ভিডিওই সভ্য সমাজক লজ্জানত কৰিছিল যি ভিডিওই নিজকে প্ৰশ্ন কৰিবলৈ যে বাধ্য কৰিছিল যে এয়াও হ'ব পাৰেনে আজিৰ দিনটোত আজিৰ তাৰিখত সঁচাকৈয়ে ভাবিবলগীয়া সকলোকে ভবাই তোলা সকলোকে আচলতে হতচকিত কৰা সেই ধৰণৰ ঘটনা এটা ঘটিছিলে মণিপুৰত দুটা গোষ্ঠীৰ মাজত দুটা ফৈদৰ মাজত এটা সংঘৰ্ষ এটা সময়ত এনেকুৱা এটা পৰ্যায় পাইছিলগৈ যে এডল উন্মত্ত লোকে একো কথা নভবা নিশ্চিন্তাকৈ অসহায় হৈ পৰা নিজৰ ঘৰ এৰি পলায়ন কৰি অহা এটা নিৰাপদ আশ্ৰয় বিচাৰি পলায়ন কৰা এটা মহিলা পুৰুষৰ দলক কেনেকৈ আক্ৰমণ কৰিছিল আৰু বিশেষকৈ সেই দলটোৰ 10 জনীয়া দলটোৰ কেইবাজনকো বা দুজনক কেৱল হত্যা কৰাই নহয় এই মহিলা দুগৰাকীক কেনেকৈ সকলোৰে সন্মুখত বিবস্ত্ৰ কৰি কেনেকুৱা এটা কল্পনা কৰিব নোৱাৰা এটা পৰিৱেশৰ সৃষ্টি কৰিছিলে সেই দুয়োগৰাকী মহিলাৰ হয়তো তেওঁলোকে এই মুহূৰ্তত সেইখিনি কথা যেতিয়া তেওঁলোকে হয়তো কল্পনা কৰা নাছিলে যে তেনেকুৱা ধৰণৰ ঘটনা এটা তেওঁলোকৰ সৈতে ঘটি যাব পাৰে এতিয়া CBIৰ আগত সেই প্ৰত্যক্ষদৰ্শীয়ে যিখিনি কথা ক'লে আৰু CBI চাৰ্জশ্বীটত আচলতে গোটেই ঘটনাটো CBI যিহেতু তদন্ত কৰিছে এতিয়ালৈকে এজন মাইনৰৰ লগতে 6 জনক আচলতে গ্ৰেপ্তাৰ কৰা হৈছে এজন মাইনৰ এজন নাবালক এই গোটেই ঘটনাটোৰ মূল জগৰীয়া তাত প্ৰায় 900 পৰা 1000 জন আছিলে কিন্তু আটাইতকৈ ডাঙৰ যিটো কথা পোহৰলৈ আহিছিল যে আৰক্ষীৰ পৰা সহায় বিচৰা এই দুয়োগৰাকী মহিলাই কোনো ধৰণৰ সহায় পোৱা নাছিলে ওলোটাই অভিযোগ এয়া যে আৰক্ষীয়ে সপিহে দিছিলে আৰক্ষীয়ে গতাইহে দিছিলে সেই উন্মত্ত দলটোক সেই দুয়োগৰাকী মহিলাক এই মহিলা 3গৰাকী আছিলে সেই দলটোৰ সৈতে 7জন পুৰুষ 3গৰাকী মহিলা আছিলে আৰু সেই 1গৰাকী মহিলাই কোনোমতে প্ৰাণ ৰক্ষা কৰি পলায়ন কৰিছিলে এই দুগৰাকী ভুক্তভোগী মহিলাই যেতিয়া আৰক্ষীৰ পৰা আশ্ৰয় বিচাৰিছিল তেওঁলোকে গম পাইছিলে যে তেওঁলোক য'ৰ পৰা পলা আহিছে কিয়নো তেওঁলোকৰ ঘৰ দুৱাৰ ইতিমধ্যে জ্বলাই দিয়া হৈছিলে দুৰ্বৃত্তই জ্বলাই দিছিলে আৰু সেই ঘৰ দুৱাৰৰ পৰা পলায়ন কৰি তেওঁলোকে ওলাই আহিছিল নিৰাপদ আশ্ৰয় বিচাৰি হয়তো তেওঁলোকে ভাবিছিল তেওঁলোকক যিসকলে অস্ত্ৰ শস্ত্ৰ লৈ আৰু যিসকলে তেওঁলোকক খেদি আহিছিল সেই বহুতৰে তেওঁলোকৰ হাতত অস্ত্ৰ শস্ত্ৰ আছিলে AK-47ৰ দৰে অস্ত্ৰ পৰ্যন্ত আছিল বুলি কোৱা হৈছে জানিব পৰা গৈছে আৰু যিখিনি কথা CBI চাৰ্জশ্বীটত উল্লেখ আছে সেয়া এই ধৰণৰ যে এই মহিলা কেইগৰাকীয়ে গম পাইছিল যে আগত এখন জিপচি আছে এখন আৰক্ষীৰ বাহন এখন আছে চৰকাৰী বাহন এখন আছে তেওঁলোকে হয়তো ভাবিছিল যে সেই চৰকাৰী বাহনখনলৈ গৈ তেওঁলোকে আশ্ৰয় পাব তেওঁলোকে ৰক্ষা পৰিব কিন্তু জানলৈ ৰক্ষা পালে তেওঁলোকে যিখিনি কথা CBIক জনাইছে তদন্তকাৰী বিষয়াক জনাইছে চাৰ্জশ্বীটত যিধৰণে উল্লেখ আছে CBIয়ে উল্লেখ কৰিছে যে সেই আৰক্ষীৰ দলটোৰ পৰা এজন ড্ৰাইভাৰ আছিল সেই বাহনখনত আৰক্ষীৰ জিপচিখনত 2জন ভিতৰত বহি আছিল বুলি কৈছে 3-4জনমান আৰক্ষীৰ লোক বাহিৰত আছিল বুলি কৈছে আৰু এই আৰক্ষী বাহিৰত থকাখিনিয়ে হওক প্ৰথমে তেওঁলোকে যেতিয়া জিপচিখনৰ ভিতৰত আশ্ৰয় লৈছিলে জিপচিখন চলাই যোৱাৰ আচলতে সেই উন্মত্ত জনতাৰ পৰা সেই জিপচিখনত বহুৱাই সেই মহিলাৰ দলটোক লৈ যোৱাক বাদ দি
আৰক্ষীৰ হৈতে থকা গাড়ী চালকজনে কৈছিল যে চাবি পাত নাই গাড়ীখনৰ চাবি পাত নাই কল্পনা কৰি চাওক গাড়ীখনৰ চাবি পাত নাই বুলি কৈ সেই মহিলা দুগৰাকী তেনেকৈ ৰখাই থলে আৰু ইতিমধ্যে সেই জি উন্মত্ত হৈ পৰা জনতা আহি সেই বাহনখনৰ কাখ পাইছিলহি আৰু এই ধৰণে অভিযোগ উত্থাপন হৈছে যে উলোটাই কত সেই চাবি লৈ গাড়ীখন চলাই লৈ যাব সেই উন্মত্ত জনতাৰ হাতত মহিলা দুগৰাকী খপিহে দিছিল অৰ্থাৎ আৰক্ষীৰ সম্পূৰ্ণৰূপে নিষ্ক্ৰিয়তা ভূমিকা আছিল এইখিনি কথা গম পোৱাৰ পিছত মণিপুৰ আৰক্ষীয়ে কৈছে যে মণিপুৰ আৰক্ষীয়ে যেতিয়া কথাখিনি পোহৰলৈ আহিল আৰু পোহৰলৈ আহিছিলে দুটা মাহৰ পিছত যেতিয়া লাহে লাহে ইণ্টাৰনেটৰ আচলতে ইণ্টাৰনেটেই তাত কৰ্তন কৰা হৈছিলে যেতিয়া সেই ভিডিঅ' পোহৰলৈ আহিল সকলোকে হতচকিত কৰা হতবাক কৰা হয়তো সকলোকে কল্পনা কৰিব নোৱাৰা এটা পৰিস্থিতিৰ মণিপুৰৰ এখন ছবি পোহৰলৈ আনিছিল যেতিয়া জুলাই মাহত সেই ভিডিঅ'টো পোহৰলৈ আহিছিলে আৰক্ষীয়ে কোৱা মতে ডিপাৰ্টমেণ্টেল বিভাগীয় ব্যৱস্থা সেই আৰক্ষীৰ লোককেইজনৰ বিৰুদ্ধে লোৱা হৈছে কিন্তু এবাৰ নিজে প্ৰশ্ন কৰক সেয়া জানো পৰ্যাপ্ত ডিপাৰ্টমেণ্টেল প্ৰচিডিংছ তেওঁলোকৰ বিৰুদ্ধে হৈছে বুলি কোৱা হৈছে কিন্তু সেইখিনি সময়ত যিখিনি ঘটনা ঘটিছিল ভুক্তভোগী মহিলাৰ এজন ভুক্তভোগী মহিলাসকলৰ সৈতে থকা তেওঁলোকৰ এগৰাকী ৰিলেটিভ আত্মীয় দুজন পুৰুষ এজনক টানি আজুৰি লৈ গৈ হত্যা কৰিছিলে আৰু এজন বহি থকা তেওঁকো পিছত সেই মহিলাকেইগৰাকীৰ সৈতে সেই জিপচি বাহনখনত উঠিছিল এজন পুৰুষকো মাৰি ধৰি সেই উন্মত্ত জনতাৰ দলটোৱে মুহূৰ্ততে আচলতে মৃত্যুৰ মুখলৈ ঠেলি দিছিল হত্যা কৰিছিল আৰু এই মহিলা দুগৰাকী তাৰপিছতে যি টানি টানি চুৰি উলিয়াই আনিলে তাত আৰক্ষীয়ে একেবাৰে নিষ্ক্ৰিয় ভূমিকা লোৱাৰ অভিযোগ উত্থাপন হৈছে আৰক্ষীয়ে হয়তো পাৰিলেহেঁতেন হয়তো আৰক্ষীৰ যিহেতু আৰক্ষীয়ে থাকে আইন শৃংখলা পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবৰ বাবে পৰিস্থিতি হয়তো বহু বেয়া আছিল কিন্তু যি ধৰণৰ অভিযোগ আৰক্ষীৰ বিৰুদ্ধে উত্থাপন হৈছে যে আৰক্ষীয়ে আচলতে কোনো ধৰণৰ একেবাৰে নিৰ্লিপ্ত ভূমিকা আছিলে কোনো ধৰণৰ ভূমিকাই লোৱা নাছিলে সেই মহিলা দুগৰাকীক আশ্ৰয় দিবলৈ সেই মহিলা দুগৰাকীক ৰক্ষা কৰিবলৈ আৰু তাৰপিছত সেই মহিলা দুগৰাকীৰ সৈতে কি ঘটিছিল গোটেই পৃথিৱীয়ে হয়তো বহুতকে এই ঘটনাটোৰ পিছতে হয়তো প্ৰশ্ন কৰিছে আৰু মণিপুৰত এই যিটো ঘটনা আচলতে বহু ঠাইত গৰিহণাই নহয় ধিক্কাৰী নহয় হয়তো বুজাব নোৱাৰা ভাষাৰে সমালোচনা কৰিছে হয়তো শব্দ শেষ হৈ গৈছে সমালোচনা কৰি কিয়নো সেই উন্মত্ত জনতাৰ দলটোৱে সেই মহিলা দুগৰাকীক টানি আজৰি উলিয়াই আনি প্ৰথমে বিবস্ত্ৰ কৰিছিলে তাৰপিছত যি কথা গম পোৱা গৈছে তেওঁলোকক ধৰ্ষণ কৰা হৈছিলে আৰু এইখিনি কথা আচলতে উল্লেখ আছে চি বি আই চাৰ্জশ্বীটত আৰু এতিয়া প্ৰশ্ন উত্থাপন হৈছে যে সেই আৰক্ষীৰ দলটো তাত থাকিও তেওঁলোকে একো নকৰিলে কিয় তেওঁলোকে একেবাৰে নিষ্ক্ৰিয় ভূমিকা এটা ল'লে কিয় তাত য'ত তেওঁলোকৰ চকুৰ সন্মুখতে আচলতে সেই মহিলা দুগৰাকীক বিবস্ত্ৰ কৰি তেওঁলোকক পেৰেড কৰোৱা হ'ল তেওঁলোকক দৌৰাই লৈ ফুৰিলে তেওঁলোকক খোজকঢ়াই লৈ ফুৰিলে এখন সভ্য সমাজত আচলতে ভাবিব নোৱাৰা ঘটনা এটা এগৰাকী মহিলাক বিবস্ত্ৰ কৰি এগৰাকী নহয় এটা দুগৰাকী মহিলা এগৰাকী চল্লিছৰ ঘৰৰ এগৰাকী বিশ বছৰীয়া মহিলা দুগৰাকীৰ সৈতে কেনেকুৱা ধৰণৰ এটা ভাবিব নোৱাৰা জঘন্য নৃশংস এটা ঘটনা কাণ্ড এটা কৰি পেলাইছিলে সেই দলটোৱে উন্মত্ত জনতাৰ সেই দলটোৰ পৰা আৰক্ষীয়ে সুৰক্ষা দিব ক'ত আৰু তাৰপিছত আৰক্ষীয়ে তেওঁলোকক কোনো ধৰণৰ সহায় নকৰা আৰক্ষীয়ে তেওঁলোকক কোনো ধৰণৰ তেওঁলোকৰ সহায় নকৰাৰ যিটো অভিযোগ ইয়াৰ পিছত আচলতে প্ৰকৃত ছবি এখন চি বি আইৰ চাৰ্জশ্বীটত পোহৰলৈ আনিছে প্ৰশ্ন হৈছে চি বি আইৰ এইখন চাৰ্জশ্বীটৰ পিছত আকৌ কিবা ছাপ্লিমেণ্টাৰী চাৰ্জশ্বীট হ'ব নেকি তাত আৰু কিবা কথা উল্লেখ থাকিব নেকি কি শাস্তি হ'ব আৰক্ষীসকলে তাত থাকিও যিহেতু তেওঁলোকৰ বিৰুদ্ধে একাংশ প্ৰত্যক্ষদৰ্শীয়ে চি বি আইক যিখিনি কথা কৈছে যে আৰক্ষী থাকিও তাত একো নকৰিলে উন্মত্ত জনতাৰ মাজৰ মাত্ৰ ছজনক আৰু ইফালে এজন মাইনৰক এই সাতজনকহে গ্ৰেপ্তাৰ কৰা হ'ল এইখিনিৰ মাজতে আৰু কোনোবা আচলতে জড়িত হৈ থকা ব্যক্তিক গ্ৰেপ্তাৰ নোহোৱাকৈ ৰৈ গ'ল নেকি স্বাভাৱিকতে এই ধৰণৰ প্ৰশ্ন থাকিব আৰক্ষীৰ প্ৰতি কি ধৰণৰ শাস্তিমূলক ব্যৱস্থা হ'ব সেই ধৰণৰ এটা প্ৰশ্ন থাকিব মুঠৰ ওপৰত তেনেকুৱা বহুকেইটা প্ৰশ্নৰ মাজতেই কিন্তু সেই দিনটোত চাৰি মে'ৰ দিনটোত সেই ঘটনা ঘটিছিলে চাৰি মে'ৰ দিনটোত আচলতে তাত যে একেবাৰে যে তাত মহিলা দুগৰাকী খৰিক সুৰক্ষা দিয়াৰ ক্ষেত্ৰত যে আৰক্ষীৰ দলটো ব্যৰ্থ হৈছিলে আৰক্ষীৰ ফালৰ পৰা এতিয়া চি বি আইৰ চাৰ্জশ্বীটৰ কথাখিনি গোটেই ৰাষ্ট্ৰ হৈ যোৱাৰ পিছত বা গোটেই পোহৰলৈ অহাৰ পিছত সংবাদ মাধ্যমত পোহৰলৈ অহাৰ পিছত এতিয়া নিশ্চিত ৰূপত আন কিছু প্ৰতিক্ৰিয়াও আহিব আৰক্ষীৰ ফালৰ পৰা কিন্তু তেওঁলোকৰ বিৰুদ্ধে বিভাগীয় ব্যৱস্থা লোৱাটোৱে পৰ্যাপ্তনে স্বাভাৱিকতে এনেকুৱা বহু উত্তৰহীন প্ৰশ্ন আছে হয়তো ছাপ্লিমেণ্টাৰী চাৰ্জশ্বীট আহিব পাৰে এইখিনি কথা ভৱিষ্যতে দেখা যাব কিন্তু সেই দিনটো যে সেই দুগৰাকী মহিলা যেতিয়া এদল উন্মত্তৰ দলে বিবস্ত্ৰ কৰি মহিলা দুগৰাকীক উলংগ কৰি পেৰেড কৰাইছিলে খোজকঢ়াই লৈ গৈছিলে সহায় কৰিবলৈ হয়তো বহুজন আহিব পাৰিলেহেঁতেন কোনো ওলাই নাহিলে তেওঁলোকে আচলতে নিজৰ ঘৰখন জ্বলি থকা নিজৰ ঘৰখনৰ পৰা নিজৰ গাঁওখনৰ পৰা পলাই আহিছিলে আশ্ৰয় বিচাৰি
বাটত যে তেওঁলোকে যাৰ পৰা সহায় পাম বুলি ভাবিছিলে তেওঁলোকেই যে সহায় নাপাব আনকি আৰক্ষীৰ বিৰুদ্ধে যে অভিযোগটো আৰক্ষীয়েহে উলুটাই গটাইহে যেন দিছিলে এইখিনি কথাই কিন্তু এখন সমাজত ডাঙৰ কেটামান প্ৰশ্ন এৰি গৈছে পৰৱৰ্তী সময়ছোৱাত এই মহিলা দুগৰাকীয়ে আৰক্ষীক ভাষ্য দিছে বা CBI যেটো গোটেই তদন্ত কৰি আছে এতিয়া বহু ঘটনাৰ তদন্ত ঘটিছে প্রায় 60,000 অধিক লোকে ইতিমধ্যে নিজের ঘরের পরা স্থানান্তরিত হয়েছে এটাও নিজের ঘরলে উভতি যাবলে পড়া নাই নিজের ঠাইলে উভতি যাবই পড়া নাই বা প্রায় 200 অধিক লোকে মৃত্যু